হেল্ল' এভ্ৰিৱান আজি এটা বিষয় লৈ আহিছোঁ মই যেতিয়া প্ৰথম অভিনয় কৰিছিলোঁ বা অভিনয়ৰ ক্ষেত্ৰত আগবাঢ়িছিলোঁ তেতিয়া বাৰে বাৰে এইটো প্ৰশ্ন মোৰ আহিছিল যে কাম কৰি থকাৰ সময়ত অভিনয় কৰি থকাৰ সময়ত বিৰাট কনচিয়াছ হৈ যাওঁ আৰু কনচিয়াছ ইমান হৈ যাওঁ যে মই অভিনয় কৰিব নোৱাৰোঁ ঠিক তেনেদৰে এই এনেকুৱা ধৰণৰ প্ৰব্লেম চাগে নতুন অভিনেতা অভিনেত্ৰীসকলৰ এতিয়াও আজিও ফেচ কৰে গতিকে কনচিয়াছ ষ্টেট অফ মাইণ্ড কি বস্তু অভিনয় এটা এনেকুৱা বস্তু যিটো এটা নিৰ্দিষ্ট জেগা বা নিৰ্দিষ্ট পৰিসৰ বা নিৰ্দিষ্ট স্থানত নিৰ্দিষ্ট সময়তহে হয় স্থান কাল পাত্ৰ হিচাপে গতিকে সেইখিনি সময়ত আপুনি অভিনয় কৰোঁতে কনচিয়াছলিয়ে কৰিব লাগিব কিন্তু কনচিয়াছ হ'লে ইমান কনচিয়াছৰ মাত্ৰাটো বাঢ়ি নাযায় যাতে তাৰ কাৰণে আপুনি মই ইয়াৰ আগৰ ভিডিঅ'ত কৈছোঁ যে নিউট্ৰেল পজিশ্যনত থাকিব লাগিব কিন্তু অভিনয় এটা বস্তু যিটো আপুনি কনচিয়াছলি কৰি আনকনচিয়াছ হোৱাৰ অভিনয় কৰে মানে কথাটো হ'ল চৰিত্ৰ এটা ৰূপায়ণ কৰিবলৈ যাওঁতে আপুনি সেইটোত কনচিয়াছলি ৰূপায়ণ কৰে কিন্তু আপুনি আপোনাৰ অভিনেতা আপুনি যে এজন আপুনি অভিনেতা এজন বেলেগ আৰু চৰিত্ৰটো এটা বেলেগ গতিকে অভিনেতাজনক সেই চৰিত্ৰটোৰ ওপৰত বেছি হাবি হ'ব নিদিয়ে কনচিয়াছ আপুনি অভিনেতাজন হৈছে আৰু চৰিত্ৰজন চৰিত্ৰটো ৰিলেক্স গতিকে অভিনেতাৰ বডিয়েহে সেই চৰিত্ৰটো ৰূপায়ণ কৰে গতিকে এক্টিং ইজ এ প্ৰফেশ্যন ৱেৰ ইউ হেভ টু প্লে কনচিয়াছলি টু শ্ব' আনকনচিয়াছনেছ থ্ৰু এন কেৰেক্টাৰ গতিকে তাৰ বাবে আপুনি আনকনচিয়াছ হ'বলৈ আপুনি কনচিয়াছ হ'বই লাগিব কিন্তু কনচিয়াছৰ মাত্ৰাটো ইমান নহয় যাতে আপুনি চৰিত্ৰটো ৰূপায়ণ কৰোঁতে নাৰ্ভাছ হৈ যায় আৰু সেই আনকনচিয়াছ ষ্টেটটো আপুনি একেদৰে একেদিনে এচিভ কৰা বস্তু নহয় কৰোঁতে কৰোঁতে যেতিয়া এক্সপিৰিয়েঞ্চ বাঢ়িব তেতিয়াহে ডাঙৰ ডাঙৰ অভিনেতাসকলেও গোটেই নাটকখন কৰোঁতে বা গোটেই চিনেমাখন কৰোঁতে বা যিকোনো এটা চৰিত্ৰ ৰূপায়ণ কৰোঁতে গোটেইখিনি সময়তে নিজক পাহৰি নাযায় অভিনেতাজন থাকেই যদি অভিনেতাজন কনচিয়াছ হৈ নাথাকে তেনে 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 ক্ষেত্ৰত আপুনি নাটক এখন কৰি থাকোঁতে লাইটটো ল'বলৈ সেইখিনি সময়ত ষ্টেজৰ নিৰ্দিষ্ট আপ ষ্টেজত আপুনি যাব লাগিব তেতিয়াহ'লে আপুনি যদি পাহৰিয়ে পেলাই সম্পূৰ্ণৰূপে হাণ্ড্ৰেড পাৰ্চেণ্ট চৰিত্ৰটোৱে হৈ যায় তেতিয়াহ'লে সেই চৰিত্ৰটোৱে জানিব জানো সেই লাইটটো ল'বলৈ বা কেমেৰাৰ এটা নিৰ্দিষ্ট এংগলত আপোনাৰ ক' এক্টৰ এজন আছে সেই কো এক্টৰ এজনক আপুনি এটা নিৰ্দিষ্ট সময়ত এটা ইংগিত দিব লাগে যদি আপুনি অভিনেতাজনে সেই কামটো নকৰে চৰিত্ৰটোৱে আনকনচিয়াছলি কৰিব বুলি ভাবি থাকে তেতিয়াতো নহ'ব গতিকে এইটোৰ বেলেঞ্চ কনসিয়াস স্টেট অফ মাইন্ড আর আনকনসিয়াস স্টেট অফ মাইন্ড এই দুটা ব্যালেন্স করে নিউট্রেল পজিশন যেটা অভিনেতা এজন অভিনয় ওয়েল ব্যালেন্সড একটিং বলে কারি